আমি এটা কৈছোঁ যে গভৰ্ণমেণ্ট হস্পিটেলৰ ডক্টৰক ডিউটি আৱাৰ্ছৰ পিছত আমি প্ৰাইভেট প্ৰেক্টিচ কৰিব এলাউ কৰোঁ, কাৰণ অসমত ডক্টৰ কম। এজন নিউৰোচাৰ্জনে যদি যিমানে চাৰ্জাৰী কৰে মানুহৰ লাভ হয়, কিন্তু কিছুমান ডাক্তৰে যোৱা কিছুদিনত ডিউটি আৱাৰ্ছৰ ভিতৰতো তেওঁলোকে মেডিকেল কলেজ এৰি প্ৰাইভেট হস্পিটেলত যায়। এতিয়া মই প্ৰাইভেট হস্পিটেলখিনিক কৈছোঁ যে মই ডক্টৰক একো নকৰোঁ, আপোনালোকৰ লাইচেঞ্চখন কেনচেল কৰিম যদি আপোনালোকে গভৰ্ণমেণ্ট ডক্টৰক ডিউটি আৱাৰ্ছত ব্যৱহাৰ কৰে। 2টা বজাৰ পিছত ব্যৱহাৰ কৰক, মোৰ কোনো ক'বলগীয়া নাই, কিন্তু ডিউটি আৱাৰ্ছৰ সময়ত, সিদিনাখন মই বৰপেটাত গৈছিলোঁ, বৰপেটাৰ 2 এজন ডক্টৰে ডিউটি আৱাৰ্ছত গৈ নাৰ্ছিং হোমত বহি থাকে, এইটো বেয়া কথা। আৰু মই, আপোনালোকে জানে যে মই ডাক্তৰসকলক সন্মানো কৰোঁ, ক'ভিডৰ সময়ত তেওঁলোকে আমাক বহুত সহায়ো কৰিছে, আৰু প্ৰাইভেট প্ৰেক্টিচত মোৰ কোনো আপত্তি নাই, বাট আফটাৰ ডিউটি আৱাৰ্ছ, নট ডিউৰিং ডিউটি আৱাৰ্ছ। আৰু মই আজি ৰাতিপুৱাও মেডিকেলত গৈছিলোঁ, ডক্টৰসকলে কৈছে যে এইটো অৰ্ডাৰলৈ আমাৰ কোনো আপত্তি নাই, আমি নাযাওঁৱেই। 2 এজনে আমাৰ ফেটাৰনিটি গৈ পেলাই আমাক বদনাম কৰে, আৰু সেইটো আমি তাৰ পৰা আঁতৰি থাকিব খোজোঁ।